ঢিঙৰ সালনাপুৰি দিন ডকাইতি আখা মাইক্ৰোফাইনেন্সৰ মেনেজাৰক সুকা অস্ত্ৰে আঘাত কৰি লুটি নিলে ধন ঢিং আৰক্ষী থানাৰ এলেকাধীন আহোম গাঁও আৰক্ষী পহৰা চকীৰ অন্তৰ্গত সালনাপুৰি গাঁৱত সংঘটিত হৈছে এই ঘটনা আজি দিনত বটদ্ৰৱা বাৰুৱাটী সংযোগী গড়কাপ্তানী পথেৰে আখা মাইক্ৰোফাইনেন্সৰ মেনেজাৰজনে কিস্তিৰ টকা সংগ্ৰহ কৰি ঢিঙলৈ গৈ থকা অৱস্থাত এখন মটৰ চাইকেলেৰে তিনিজনীয়া এটি দুৰ্বৃত্তৰ দলে বাট আগুচি ধৰি চোকা অস্ত্ৰৰে মূৰত আঘাত কৰি নগদ 50,000 টকাৰ লগতে বহু নথি পত্ৰ থকা বেগ কাঢ়ি লৈ যায় ইতিমধ্যে আহোমগাঁও আৰক্ষী পহৰা চকীৰ আৰক্ষীৰ দল ঘটনাস্থলীত উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে আহি আছে আর টকা তিনটা পশ্চিম ফালে আহি আছে এই আমার উচরতেই মানি তারা ধরিছে ধরলে ঝাপ মারি ধরলে মোবাইলটি লই গো একটা মোবাইল লই গো আর একটা এই গুছাগুছি করি আছে এই ব্যাগটু টানিছে আর টানি দে বাদে মাথা পা দিছে খুঁড়ি দিয়ে ডকাইতে তাদের মারটি করি বটদ্রোয়ার পর দিলদার হুসেন রিপোর্ট অসম টুডে